Hello, I'm Dr.Indrajit Kakati, maxillofacial surgeon, consultant in Skullface Clinic. Aji ami kotha patim about what is oral cancer. Etu kio hoy, yar symptoms bilak ki ami yak diagnosis keneke koribo paru, plus aru yar treatment plan ki hoy. Oral cancer ba mouth cancer. Actually, oral cancer ba mouth cancer. Itu amar 40%, 30-40% in India head and neck cancer bijonot hoy. Aru itu amar maximum ki hoy. Jetia apnar mukhot kiba gha hoy ba kiba white patches ba red patches, inability to chewing, aru ba apnar difficulty in chewing ba swallowing. Jetia apni খুব গিলিলে বা বিষায় বা মুখৰ পেইন হয় বিষ হয় বিকজ অফ মেনি থিংছ বহুতটা কাৰণত হ'ব পাৰে এইটো আপোনাৰ মেইনলি ক'ব গ'লে আপোনাৰ কিয় হয় বুলি ক'ব গ'লে আপোনাৰ যেতিয়া আমাৰ মেইন ৰিজন ইজ টবেক' এইটো আপোনাৰ স্মোকলেছ টবেক' হ'ব পাৰে বা স্মোকিং টবেক' যেনেকৈ চিগাৰেট বিড়ি প্লাছ চিগাৰ ৱেব এনি কাইণ্ড অফ টবেক' লাইক বা তুম আপনার খৈনি গুটকা এনিথিং সো এইটোৰ পৰা আপোনাৰ ক্যান্সাৰ হ'ব চান্স মানে বহুত বেছি বা এক্সেসিভ হেভি ইউজ অফ এলকোহল যেতিয়া মানুহে বহুত মানে বেছিকৈ এলকোহল ব্যৱহাৰ কৰে প্লাছ দেৰ আৰ মেনি থিংছ তাৰ ভিতৰত এটা আছে আপোনাৰ হিউমেন পেপিলোমা ভাইৰাছ বা সেইটোৰ পৰা আপোনাৰ এইচ পি ভি যোন আমি এইচ পি ভি বুলি কওঁ সেইটোৰ পৰা হয় প্লাছ আপোনাৰ যদি ইমিউন চিষ্টেমটো মানুহৰ বহুত আনহেলি পেচেণ্ট হয় বা ইমিউন ডেফিচিয়েঞ্চি কিবা সেই থাকে তেনেহ'লে তাৰ পৰাও আমাৰ সেই হ'ব পাৰে